শিৱসাগৰত 8 ফুট দৈৰ্ঘ্যৰ এটা প্ৰকাণ্ড অজগৰ উদ্ধাৰ। শিৱসাগৰ মগৰাহাট চেতিয়া গাঁৱত উদ্ধাৰ দুষ্প্ৰাপ্য প্ৰজাতিৰ অজগৰ। সমীৰণ হাতীমূৰীয়া, আকাশ দাস আৰু সুৰজ সিং নামৰ প্ৰকৃতিপ্ৰেমী যুৱককেইজনে উদ্ধাৰ কৰে অজগৰটো। এগৰাকী ব্যক্তিৰ ঘৰৰ বাৰীৰ নেমু টেঙা গছত উঠি থাকোঁতেই অজগৰটোক প্ৰত্যক্ষ কৰে স্থানীয় লোকে। তাৰপিছতে প্ৰকৃতিপ্ৰেমী যুৱককেইজনক খবৰ দিয়াত নেমু গছত উঠি কম সময়ৰ ভিতৰতে উদ্ধাৰ কৰে অজগৰটো। ইপিনে উৎসুকতা সামৰিব নোৱাৰি অজগৰটোৰ ওচৰৰ পৰা চাবলৈ হেতাৰ পৰা লগাই শতাধিক ৰাইজে, কোনোৱে যদি হাতেৰে এবাৰ চুই চায়, কোনোৱে তোলে অজগৰৰ সৈতে চেলফি। আমাক মগৰাহাট ৰাইজে ফোন কৰি জনালে এটা অজগৰ তেওঁলোকৰ টেঙা গছৰ ওপৰত মানে আছিলে, আৰু তেতিয়া আমি আমাৰ বিভাগীয় কৰ্তৃপক্ষ আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টক জনোৱাৰ পিছত তেওঁলোকে অনুমতি দিয়াত আমি গৈ মগৰাহাট চেতিয়া গাঁৱৰ পৰা ঋতুপন হৈ চেতিয়া ঘৰৰ পৰা এটা 7-8 ফুটৰ দীঘলৰ এটা অজগৰ উদ্ধাৰ কৰি আনিছোঁ। নাই, অজগৰটো কোনো দুখ পোৱা নাই বৰ্তমান। এতিয়া আমি ৰিলিজ কৰিবলৈ গৈ আছোঁ ডিপাৰ্টমেণ্টৰ লগত। আমি কৃতিপক্ষই যদি অৰ্ডাৰ দিয়ে আমি সম্ভৱতঃ চাগে দিচামুখৰ ফালে এৰিব লাগিব, ৰিলিজ কৰিব লাগিব। পিছত প্ৰয়োজনীয় চিকিৎসা প্ৰদান কৰি সুৰক্ষিত স্থানত মুকলি কৰি দিয়ে অজগৰটো। যুৱককেইজনৰ এই প্ৰচেষ্টাৰ শলাগ লৈছে বন বিভাগৰ লগতে সচেতন ৰাইজে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।